আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম আপোনালোকে কেনেকৈ আপোনালোকৰ ৰেচন কাৰ্ডৰ সৈতে আপোনালোকে আধাৰ কাৰ্ড লিংক কৰিব। আজিৰ এই ভিডিঅ'টোত সম্পূৰ্ণ ষ্টেপ দেখাই দিম। আৰু যদি আপুনি আধাৰ কাৰ্ডৰ সৈতে ৰেচন কাৰ্ডটো যদি আপোনালোকে লিংক কৰে তেনেহ'লে আপোনালোকে কিন্তু ডিজিটেল স্মাৰ্ট ৰেচন কাৰ্ড পাব। আৰু ডিজিটেল স্মাৰ্ট কাৰ্ড কেনেকুৱা ধৰণৰ চাওক, মই স্ক্ৰীনত দেখাই আছোঁ। আপোনালোকে এনেকুৱা ধৰণৰ এখনকৈ কাৰ্ড পাব। চ' ডিয়াৰ ভিউৱাৰ্ছ, এতিয়া কথা হ'ল আপোনাৰ ফেমিলিত যদি 10জন সদস্যৰ নাম থাকে তেনেহ'লে 10জনে কিন্তু আপোনাৰ এনেকুৱা ধৰণৰ ডিজিটেল ৰেচন কাৰ্ড লাভ কৰিব। আৰু যিসকলে বিদেশত বাস কৰিছে তেওঁলোকে ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড কেনেকৈ লিংক কৰিব আজিৰ এই ভিডিঅ'টোত সম্পূৰ্ণ ষ্টেপ জনাই দিম। চ' ডিয়াৰ ভিউৱাৰ্ছ, ভিডিঅ'লৈ যোৱাৰ আগত আপোনালোকৰ ওচৰত এটাই ৰিকুৱেষ্ট, যদি আপুনি এই চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেনেহ'লে ৰিকুৱেষ্ট কৰিলোঁ এনেকুৱা ধৰণৰ হেল্পফুল তথা ইনফৰ্মেটিভ ভিডিঅ' পাবলৈ হ'লে চেনেলটো তলৰ ওপৰত ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। আৰু যিসকলে চেনেলটো অলৰেডি ছাবস্ক্ৰাইব কৰি ৰাখিছে তেওঁলোকক বহুত ধন্যবাদ। তো ইয়াৰ বাবে কি কৰিব, ডিলাৰসকলে কি কৰিব, ডিলাৰসকলৰ যি বায়োমেট্ৰিক ডিভাইচ আছে বায়োমেট্ৰিক ডিভাইচটো অন কৰিব। চ' ডিভাইচটো অন কৰাৰ পিছত এনেকুৱা ধৰণৰ ইণ্টাৰফেচ পাই যাব। এতিয়া কি কৰিব, কমিউনিকেশ্যন ছেটিং যিটো আছে কমিউনিকেশ্যন ছেটিংছত ক্লিক কৰি দিব লাগিব। তাৰপিছত ইয়াতে য়েছত ক্লিক কৰি দিব। চ' এতিয়া ৱাইফাই ছেটিঙত ক্লিক কৰি দিব লাগিব, ৱাইফাই। চ' এতিয়া মোবাইল ফোনৰ পৰা ৱাইফাইটো লোৱা হ'ব। যিকোনো মোবাইল ফোনতে ৱাইফাইটো অন কৰিব। হটস্পটটো দিয়াৰ পিছত ইয়াতে ৱাইফাইটো ইয়াতে কানেক্ট কৰিব। চাওক এনেকৈ ৱাইফাইটো এড কৰিব। তাৰপিছত ইয়াতে স্কেন কৰিব। স্কেন কৰাৰ পিছত ৱাইফাই স্কেনিং হ'ব। তাৰপিছত ইয়াতে আপোনাৰ যি মোবাইল ফোনৰ নামটো ইয়াতে আহি যাব। যদি পাছৱৰ্ড থাকে পাছৱৰ্ডটো দি কানেক্ট কৰি ল'ব। জাষ্ট ইয়াতে ৱাইফাইটো কানেক্ট কৰিব। পোনপ্ৰথমত ৱাইফাইটো কানেক্ট কৰাৰ পিছত ইয়াতে চাব কানেক্টেড। চাওক ইয়াতে কানেক্টিং হৈ আছে। ইয়াতে কানেক্টেড হ'লে চাব ইয়াতে য়েছ কৰি দিব। চ' এইখিনি হ'ল কানেক্টেড প্ৰচেছ। চ' এনেকৈ ডিলাৰসকলে কি কৰিব, বায়োমেট্ৰিক ফিংগাৰটো কানেক্ট কৰাৰ পিছত বেকত আহিব। চ' বেকত অহাৰ পিছত চাওক এনেকুৱাকৈ আহিব। এতিয়া চাওক ইয়াতে লিখা আছে নিউ NEPDS। চ' PDS যিটো লিখা থাকিব, চ' PDSত ক্লিক কৰি দিব লাগিব। চ' চাওক আপোনালোকে যেতিয়া নেটটো কানেক্ট হ'ব তলতে যিটো RD লিখা আছে তাৰ সোঁ চাইডত আপুনি চাব পাৰিব। চ' ৱাইফাইৰ যিটো চিন আছে ছিংগেল, চ' ৱাইফাইটো ইয়াতে কানেক্ট হৈ যাব। চাওক এতিয়া কিন্তু ক্ৰছ চিন আছে। ইয়াতে চাব আপোনাৰ কানেক্ট হ'ব। কানেক্ট হ'লে কেনেকুৱা আহিব মই দেখাই আছোঁ আপোনালোকক। চাব, অলপ সময় ৱেইট কৰিব। চাওক যেতিয়াই কানেক্ট হ'ব চাওক এনেকুৱাকৈ আহিব। চাওক এতিয়া জাষ্ট আপুনি PDSত ক্লিক কৰি দিব। চাওক কানেক্টিংটো হৈ গৈছে। এতিয়া PDSত ক্লিক কৰি দিয়ক। এনেকৈ PDSত ক্লিক কৰি দিব। তাৰপিছত প্ৰচেছিং অলপ সময় ৱেইট কৰিব। চাওক তাৰপিছত ষ্টাৰ্টত ক্লিক কৰি দিব। চ' ডিটেইলছসমূহ ইয়াতে আহি যাব। চাওক ডাউনলোডিং হৈ আছে। তাৰপিছত অ'কেত ক্লিক কৰি দিব। তাৰপিছত ইয়াতে চাব ডিলাৰৰ নাম ইয়াতে সকলো আহি যাব। তাৰপিছত আই এগ্ৰীত ক্লিক কৰি দিব। এতিয়া ফিংগাৰ দিব লাগিব। ডিলাৰৰ যিকোনো এজনে ফিংগাৰ দিব। চব তাৰপিছত অলপ সময় ৱেইট কৰিলে চ' এনেকুৱাকৈ আহি যাব। লগ ইন হ'ব। চাওক ছাকচেছফুলি দেখাব। তাৰপিছত এনেকুৱাকৈ ইণ্টাৰফেচ অহাৰ পিছত চাওক ইয়াতে আধাৰ ছাৰ্ভিচেছত আছে। চ' আধাৰ ছাৰ্ভিচত ক্লিক কৰি দিব লাগিব। তাৰপিছত UID ছেটিঙত ক্লিক কৰি দিব। তাৰপিছত এতিয়া কাৰ্ড নাম্বাৰ, চাওক ইয়াতে কাৰ্ড নাম্বাৰ আছে। চ' এতিয়া কাৰ্ড নাম্বাৰটো যিটো ডিলাৰৰ হাতত আছে সেই কাৰ্ড নাম্বাৰটো ইয়াতে এণ্টাৰ কৰিব। কাৰ্ড নাম্বাৰটো এণ্টাৰ কৰাৰ পিছত অ'কে বাটনত ক্লিক কৰি দিব। চ' অ'কে বাটনত ক্লিক কৰি দিয়াৰ পিছত অলপ সময় ৱেইট কৰিলে মেম্বাৰ ডিটেইলছখিনি সকলো ডাউনলোড হৈ শ্ব' কৰিব। চ' তাৰপিছত কিমান মেম্বাৰ ইয়াতে সদস্যৰ নাম ইয়াতে চাব সম্পূৰ্ণ ডিটেইলছ আহি পাব। চ' এতিয়া যাৰ নামতে KYC আপডেট কৰিব, চ' যিকোনো এজনৰ নামটো চিলেক্ট কৰি eKYCত ক্লিক কৰি দিয়াৰ পিছত অলপ সময় ৱেইট কৰিলে এনেকুৱাকৈ আহিব। তাৰপিছত ইয়াতে চাব এণ্টাৰ UID। এতিয়া আধাৰ কাৰ্ড এণ্টাৰ কৰিব। আধাৰ কাৰ্ড এণ্টাৰ কৰাৰ পিছত স্ক্ৰীনত ক্লিক কৰি দিব। স্ক্ৰীনত ক্লিক কৰি দিয়াৰ পিছত অ'কে বাটন আহিব। অ'কে বাটন ক্লিক কৰাৰ পিছত তাৰপিছত যিজনে আধাৰ কাৰ্ড শ্বেডিং কৰিব তেওঁলোকৰ ফিংগাৰটো ৰাখিব লাগিব। ফিংগাৰটো ৰখাৰ পিছতে তেওঁলোকৰ যি ছাকচেছফুল কৈ দিব। চ' এনেকৈ কিন্তু আপোনালোকৰ যি আধাৰ কাৰ্ডৰ সৈতে ৰেচন কাৰ্ডটো লিংক কৰিব। এতিয়া কথা হ'ল যিসকলে বিদেশত বাস কৰিছে তেওঁলোকে ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড কেনেকৈ লিংক কৰিব। আপোনালোকক কৈ আছোঁ যিসকলে আপোনালোকে বিদেশত বাস কৰি আছে আপোনালোকে এটা কাম কৰিব, আপোনালোকে ঘৰত আহিব। ঘৰত অহাৰ পিছত আপোনালোকে ডিলাৰৰ ওচৰত যাব। আপোনালোকে
সুলভ মূল্যৰ দোকানত গৈ আপোনালোকে আধাৰ কাৰ্ডখন লৈ যাব, অনলি আধাৰ কাৰ্ডখন লৈ যাব আপোনালোকে। আধাৰ কাৰ্ডখন লৈ গ'লে কিন্তু আপোনাৰ যি ৰেচন কাৰ্ড আছিলে ৰেচন কাৰ্ডৰ সৈতে কিন্তু আপোনাৰ আধাৰ কাৰ্ড লিংক কৰাই দিব। চ' এতিয়া আপোনালোকে ভাবি আছে যে মই বিদেশত বাস কৰি আছোঁ। এতিয়া কথা হ'ল আপোনালোকে যদি সুলভ মূল্যৰ দোকানীক যদি আপুনি কল কৰি যদি আপুনি সেই ৰেচন নাম্বাৰটো যিটো নতুন ৰেচন নাম্বাৰ আহিছে, চ' ডিয়াৰ ভিউৱাৰ্ছ, যিটো আগৰ ৰেচন নাম্বাৰটো আছিলে ৰেচন নাম্বাৰটো চেঞ্জ হৈছে, এতিয়া কিন্তু 12 ডিজিটৰ ৰেচন নাম্বাৰ আহিছে, আগত আছিল 7 ডিজিটৰ। চ' এতিয়া নাম্বাৰটো ৰেচন নাম্বাৰটো চেঞ্জ হৈছে, ৰেচন নাম্বাৰটো অনলি ডিলাৰৰ হাততহে আছে। এতিয়া আপোনালোকে ভাবিছে যে মই ডিলাৰক কল কৰি মই সেই ৰেচন নাম্বাৰটো ল'ম, তেনেহ'লে কিন্তু আপোনালোকে ভুল ভাবিছে। কিয়নো আপোনালোকৰ যি নাম, চ' আপোনালোকৰ যি ডিলাৰৰ ওচৰত আপোনালোকে ছাপ'জ আপোনালোকে চাউল সুলভ মূল্য আপোনালোকে ৰেচন পাই আছে, তেনে ক্ষেত্ৰত কিন্তু সেই ডিলাৰৰ তাতে কিন্তু যি ID থাকে, চ' এজ এন ID থাকে, সেই এজ এন IDটোত কিন্তু ফিংগাৰপ্ৰিণ্টৰ সৈতে লগ ইন কৰিব লাগিব। চ' ডিলাৰজনে যেতিয়াই মেচিনটো অন কৰিব আধাৰ কাৰ্ড ৰেচন কাৰ্ডৰ সৈতে লিংক কৰাৰ বাবে, তেওঁলোকৰ কিন্তু ফিংগাৰপ্ৰিণ্ট লাগিব, আৰু ফিংগাৰপ্ৰিণ্ট লগ ইন কৰাৰ লগে লগে কিন্তু সেই ডিভাইচত যিমানখিনি মানুহৰ নাম আছিল নামটো শ্ব' কৰিব। তাৰপিছত আপোনাৰ যি ৰেচন নাম্বাৰটো এণ্টাৰ কৰি দিয়াৰ পিছত আপোনাৰ যি শ্বেডিং, চ' আপোনাৰ আধাৰ নাম্বাৰ এণ্টাৰ কৰাৰ অপশ্যনটো আহিব। নিশ্চয় আপোনালোকক দেখালোঁ যে আপোনালোকক কেনেকৈ আপোনালোকৰ ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ডটো লিংক কৰাই দিব। চ' ডিয়াৰ ভিউৱাৰ্ছ, এইটো কিন্তু কোনে নোৱাৰে, জাষ্ট অনলি এজ এন IDহে পাৰিব। চ' ডিয়াৰ ভিউৱাৰ্ছ, আশা কৰিলোঁ এই ভিডিঅ'টোৰ পৰা আপোনালোকে অলপমান হ'লেও উপকৃত হৈছে। যদি ভাবিছে ভিডিঅ'টো হেল্পফুল, তেনেহ'লে যিমান পাৰে এই ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। আৰু এনেকুৱা ধৰণৰ হেল্পফুল তথা ইনফৰ্মেটিভ ভিডিঅ' পাবলৈ হ'লে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ৰিকুৱেষ্ট কৰিলোঁ চেনেলটো তলৰ পৰা ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আজিলৈ এইখিনি, আকৌ লগ পাম মই এটা ভিডিঅ'ত। আজি এইটো ভিডিঅ'ৰ পৰা বিদায় ল'ব বিচাৰিছোঁ। থেংকছ ফৰ ৱাচিং দিছ ভিডিঅ'। জয় অসম, লাভ ইউ অল।